এ এবাৰ সব লগ দেখোন, এবাৰ চাবিটো কত থৈ যায়? মোৰেই ঘৰ, মোৰেই পইচা, অথচ চাবি কত থাকে মই তাকেই নাজানো। শৰ্মাই ঠিকেই কৈছিল, ৰিটায়াৰ হোৱাৰ পিছত মানুহৰ অৱস্থা সেই আৰ্মিৰ বুঢ়া কুকুৰকেইটাৰ নিচিনা হয়, জুপুকা মাৰি বহি থাকে। ভৰত, কি চিন্তা কৰি আছ? সেইবিলাক ভাবি নাথাকিবি, তই দৰ্শকহে, অভিনেতা নহয় নহয়। এই দৰ্শক দৰ্শক বুলিয়ে মই মোৰ সব ক্ষমতা হেৰুৱালো। আজি এই চাকৰটোৱে মোৰ ওপৰত কথা কৈ থৈ গ'ল। গুৰুদেৱে কি কৈছিলে তোৰ মনত নাই? এই শৰীৰটো তই পিন্ধা কাপোৰযোৰৰ দৰে, আজি আছে কালিলৈ নষ্ট হৈ যাব, কিন্তু আত্মা অমৰ। আৰু তই আত্মাহে, শৰীৰ নহয় নহয়। মই কেনেকৈ আত্মা হ'ম? মোৰতো ভোক লাগিছে, আৰু আত্মাৰতো কেতিয়াও ভোক লগা মই শুনা নাই। ভোক তোৰ লগা নাই, তোৰ শৰীৰটোৰহে লাগিছে, কিন্তু তইতো শৰীৰ নহয়। মই যদি আত্মা হয়, মই আত্মহত্যা কৰিলে কিয় মৰি যাম? আত্মাটো নমৰে, আত্মহত্যা কৰিলে আত্মাৰ হত্যা নহয়, শৰীৰৰহে হত্যা হয়। গুৰুদেৱৰ বাণী মনত নাই? আত্মা কি মোবাইলৰ চিম কাৰ্ডৰ দৰে নেকি? মোবাইলটো বেয়া হ'লেও চিম কাৰ্ডখন বেয়া নহয় যে। মই তোৰ অৱস্থাটো বুজি পাইছোঁ। আনকণ্ডিশ্যনেল ছেটিছফেকশ্যন, শান্তি, আনকণ্ডিশ্যনেল ছেটিছফেকশ্যনটো কিবা খোৱা বস্তু নেকি? মোৰ এতিয়া ভোক লাগিছে, মোক খোৱা বস্তু দে। ই ভোকটো বেছিকৈহে লগাই থৈ গ'ল। পানীকে অলপ খাই ল। জীৱনৰ জ্বলাত পানীৰ সোৱাদো বদলি হৈ গৈছে। হেল্ল' আংকল, আপোনাৰ ফোন। তোৰ ফোনত মোক কোনে ফোন কৰিছে? আপোনাৰ যে ফোন নাই, সেইকাৰণে আন্টিয়ে মোৰ মোবাইলত কৰিছে। লওক কথা পাতক, লাইনতে আছে। আৰে, ভিনেগাৰৰ বটলটো ইয়াত কেনেকে? এইটোত কি ভিনেগাৰ থৈছিলি নেকি? আপুনি চাগে জুচ বুলি ভাবি মাৰি দিলে। যা ইয়াৰ পৰা। হেল্ল'। অঁ, মই কৈছোঁ। অঁ কোৱা। শুনকচোন, আপুনি আজি ঘৰৰ পৰা কলৈকো ওলাই নাযাব। ৰাম আৰু বোৱাৰী ঘৰত নাই নহয়, ছাৰক আকৌ অকলে ঘৰখনত এৰি থৈ নাযাব। অহো, মই মন্দিৰ যাব লাগিব তো। শুনক, ভগৱান সকলোতে থাকে, আজি ঘৰতে পূজা কৰকচোন। নহয় নহয়, মই যে সোমবাৰে সোমবাৰে শিৱলিংগত গাখীৰ দিওঁ। ৰাম, আজি ঘৰতে থাককচোন। এ নহয় হে, তুমি কথাটো বুজা নাই। বুজিছো হে, আপোনাৰ কাৰণে মই যোৱাকালি এটা শিৱলিংগ আনি থৈছো, আপুনি ছাৰক ক'ব, সিয়ে উলিয়াই দিব। আৰু শুনক, আপোনাক বোলে মোৰ নিচিনা দামী ফোন এটা লাগে? দিম দিম, মই আপোনাক মোৰ নিজৰ ইনকামেৰে দিম। অঁ, আৰু আপোনাক যে মই সেই 2000 টকাটো দিছিলো, সেইটো মোৰ তাতে আছে, ভালকৈ থৈ দিছো। আৰু লগত খুচুৰা পইচা আছিল যে? অঁ, সেইখিনি সেইখিনি ময়ে লৈ আহিছো, মোৰ তাত খুচুৰা পইচা অভাৱ যে। আপুনি কিন্তু ঘৰতে থাকিব। মেকুৰী, মেকুৰী সোমাইছে! ঐ ছাৰ, সোনকালে নাহক কিয়, মেকুৰীয়ে চব খাই শেষ কৰিলে। এইফালে নহয়, সেইফালে চা। হেৰি আংকুল, আপোনাৰ চকু গৈছে নেকি? সেইটো মেকুৰী নহয় নহয়, কেৰাহীহে। সেইটো যে কেৰাহী, সেইটো ময়ো জানো, ভালকে নাচাওঁ কিয়। পাকঘৰত মেকুৰী সোমাই কি বনাইছিলি খাই আছিল, মই অহা দেখি পলাই গ'ল। মেকুৰী কেনেকৈ সোমাব? আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেজেন্টস কাট টু কাট, আমুল দ্য টেস্ট অফ ইন্ডিয়া সহযোগ করিলে ইন্ডিগো ফ্লোর পেইন্ট সকলো সহে বছর বছর চলে, আর ফিউচার অফ প্রেসার কুকারস, আর কমপ্লান জলদি বার্নিকা প্ল্যান।